नमस्कार, मैं सुनमणि मोर यूट्यूब चेनेल सुनमणि सिल्क एम्पोरियम सकुके स्वागत जानसो। आशा करे भले आज मैं मिक्स पाटर किसान कलेक्शन लैसी देखा तारे भर आपर जो क्या पसंद है अपने स्क्रीनशॉट मारि मोर जी व्हाट्सएप नम्बर मोर व्हाट्सएप नम्बर जोाजोग मोर नम्बर तो मैं कह दी डेसक्रिप्शन जी बक्स दीसूँ नम्बर तो नम्बर तो 9101373665 ये नम्बर आपनलोगे जोगाजोग करी कपड़बिलाक बुकिंग करिबो पारिबो। बुकिंग आपनलोगे बुकिंग करार पिसत पेमेंट तो अकाउंट पे बा गूगल पे करिबो लागिबो आरो सीओडी लबो जदि बिचारे आपनलोगे सीओडी फेसिलिटीओ लाभ करिबो टाउन एरिया बिलाकत किन्तु तार बाबे आपनलोगे 200 एक्सट्रा पे करिबो लागिबो। गति के आरम्भ करूँ और एट कथा कह जिसके मोर चेनेल प्रथम बार चाहसे प्लीज लाइक शेयर और सबसक्राइब कर। एजोर प्रथम मैं देखा एजोर पावर लूमर मिक्स पाटर कपड़ खूबे धुनिया है लेवेंडर कलर सिल्वर गुणा व्यवहार कर गोटे कपड़जोरते सिल्वर गुणा ब्लू मीना करादर इे ऊर पर मैं देखा दीसूँ खूबे धुनिया फिनीशिंग एनेकवा हम आसल तो यह हम चादर एनेदरे मजले बुटा थको डांगर बुटा सर बुटा मिक्स थकोसे चादर और चादर मेखला ब्लाउज पीस और चादर साइड पारि ब्लाउज पीस तो यार कन्ट्रास्ट ब्लू कलर जीत ब्लू मीना करा कपड़जोर गति के ब्लाउज पीस तो कन्ट्रास्ट हम ये मेखला मेखला खूबे धुनिया ऊपर लेकिन बुटा वर्क आए यह मेखला ब्लू मीना आसे जीतु हेटे ब्लाउज पीस तो ब्लू रहिबो कन्ट्रास्ट हम खूबे धुनिया यू देखिसे ने ब्लाउज पीसर जी डिजाइन हम एनेके पारि थाकिबो प्लस एनेके सरु सरुके स्टार बुटा थाकिबो एटु आसे ब्लाउज पीस सिल्वर गुणार व्यवहार करा हुइसे आरु लगत थाकिबो साइड पारि एखिनि हुइसे सारर साइड पारि खूबे धुनिया हय कपुरजुर भाल लागे स्क्रीनशॉट लबो ओनली 1300 ट लबो पारिबो 1300 ट कपुरजुर लबो पारिबो एजोर 1300 लेवेंडर कलर भल लगिले स्क्रीनशॉट लब और इयारे आपनलोगे कलर पाए जाबो डिजाइन तो सेम हम मैं कलर किता देखा दिसु एटु एटा लाइट स्काई ब्लू है एटु एटा कलर भल लगिले स्क्रीनशॉट लब एटु एटा कलर सेम डिजाइन हम सीटे मैं खुली देखा ना डिजाइन तो सेम हम एजोर निचिना सेम डिजाइन हम ये लाइट ग्रीन कलर भल लगिले स्क्रीनशॉट लब लाइट ग्रीन ये येलो येलो सेम डिजाइन हम प्राइस सेम थाकिबो 1300 ये येलो भल लगिले स्क्रीनशॉट लब और यू एट ग्रीन ग्रीन ग्रीने कि अलग बेलेग कलर तो ये डिजाइन एक हम प्राइस सेम थ 1300 भल लगिले स्क्रीनशॉट लब एक कलर पा अपना जोरा यू देखाल नेक्स्ट यू एट पावर लूमरे खूबे धुनिया है जोरा तो क्वालिटी खूब भल पा पिंधि आराम कपड़जोर खूब धुनिया है ग्रे कलर आखन हम चादर आसल तो एने गुणा वर्क थको सर सरकें और मजर तो खाली थको सैडत एने वर्क ब्रोकेड है चादर ब्रोकेड है एनेक सडत यू वर्क कर गुणा वर्क बुटा डिजाइन और मजर तो खाली थको ये आसल तो यार सैड पारि नाथा जीतु सैड लेकिन वर्क करें सैड पारि नाथा एखन हम चादर और यार मेखला और ब्लाउज पीस मेखला सेम थको गोटा थको ऊपर एनेदरे एखन हम मेखला एखन हम मेखला और यारे ब्लाउज पीस तो हम यारे ब्लाउज पीस तो देखा दीसूँ ब्लाउज पीस तो हम हेवी गोटे गाते एनेदरे वर्क कर ब्लाउज पीस यू हम ब्लाउज पीस भल लगिले स्क्रीनशॉट लब प्राइस 1200 प्राइस 1200 इयारे कलर आसे अवेलेबल केबाटाओ कलर आसे
सेम प्राइस 1200 ब्लू कलर आहिबो आरो एटा आहिबो चॉकलेट कलर चॉकलेट कलर सेम डिजाइन सेम प्राइस ভাল লাগিলে স্ক্রিনশট লব আৰু এটা আহিব গ্রিন কালার ডিজাইন সেম হেতু কারণে খুলি দেখুৱা নাই ডিজাইন সেম প্রাইস 1200 আৰু এটা কালার এটা কালার প্রাইস হ'ব 1200 ডিজাইন সেম ভাল লাগিলে স্ক্রিনশট লব তো দেখালো এতিয়া দেখাও মিক্স পাটৰ হেলম মিক্স পাটৰ জোৰা এটা দেখাও খুব ধুনিয়া হয় এটো গোল্ডেন কালারতে আহিব গোল্ডেনত ইয়েলো বুয়া আছে দুটা কালার ফুটি উঠিব কাপোৰ যো যেতিয়া পিন্ধিব ইয়াৰে সাদৰখন প্ৰথম মই দেখাইলো এখন হ'ব ইয়াৰে সাদৰ এখন ইয়াৰে সাদৰ হ'ব খুবেই ধুনিয়া হয় আসলটো এনেকুৱা আৰু গুটে গাতে এনেদৰে ওয়ার্ক কৰা থাকিব সাদৰখন সবচোন খুব ধুনিয়া হয় ব্লু আৰু পিংকত মিনা কৰা আছে আৰু সাদৰৰ সাইড পৰি হ'ব এইকেটা এইকেটা সাদৰৰ সাইড পৰি হ'ব এখন থাকিব সাদৰখন গোল্ডেন কালৰ হয় খুব ধুনিয়া হয় কাপোৰজোৰ আৰু ইয়াৰে মেখেলা থাকিব ব্লাউজ পিস আৰু সাইড পৰি ব্লাউজ পিসটো হেভি থাকিব গুটে গাতে এনেদৰে ওয়ার্ক কৰা থাকিব সৰু সৰু গুটা ওয়ার্ক থাকিব আৰু মেখেলাখন হ'ব ইয়াৰে মেখেলাখনত ওপৰলৈকে কাম কৰা থাকিব গুটা ওয়ার্ক এখন হ'ব ইয়াৰে মেখেলা এখন হ'ব ইয়াৰে মেখেলা ভাল লাগিলে স্ক্রিনশট ল'ব প্রাইস থাকিব অনলি 1600 আৰু লগতে থাকিব সাইড পাৰি লগতে সাদৰ সাইড পাৰি থাকিব অ সৰি সাদৰ সাইড পাৰি কিটা দেখালবে এইকেটা হ'ব সাদৰ সাইড পাৰি গটিকে কাপোৰজোৰ এজোৰ গোল্ডেন কালৰ হয় গোল্ডেনত ইয়েলো বুয়া আছে দুটা কালৰ ফুটি উঠিব যেতিয়া পিন্ধিব কাপোৰজোৰ ভাল লাগিলে স্ক্রিনশট ল'ব প্রাইস হ'ব 1600 ইয়াৰে আপোনালোকে বহুত কালার পাই যাব এটো দেখালো আৰু এটা দেখাও কন্ট্রাস্টত হ্যান্ডলুম মিক্স পাট হয় মুগা আৰু গ্রিন কালার এখন হ'ব সাদৰখন এখন সাদৰখন খুব ধুনিয়া হয় গুটে সাদৰখনতে এনেদৰে ওয়ার্ক কৰা থাকিব এনেদৰে ওয়ার্ক কৰা থাকিব গুটে সাদৰখনত এনেদৰে এখন হ'ব সাদৰ ইয়াৰে লগত সাদৰৰ সাইড পাৰি নাথাকে যেহেতু কিনাৰলৈকে এটো ওয়ার্ক কৰা আছে কিনাৰলৈকে ওয়ার্ক কৰা আছে সেইটো কাৰণে সাদৰৰ সাইড পাৰি নাথাকে লগত থাকিব মেখেলা মেখেলা একেবাৰে ওপৰলৈকে বুটা ওয়ার্ক কৰা থাকিব মেখেলা ইয়া সবচোন একেবাৰে ওপৰলৈকে ওয়ার্ক কৰা থাকিব আৰু লগতে ব্লাউজ পিস থাকিব ব্লাউজ পিসটো খুব ধুনিয়া হয় হাতৰ কাৰণে এটো ডিজাইন কৰা আছে এটো এনেদৰে এটো হ'ব ব্লাউজ পিস ভাল লাগিলে স্ক্রিনশট ল'ব প্ৰাইস হ'ব অনলি 1700 প্ৰাইস হ'ব অনলি 1700 ইয়াৰ বহুত কালাৰ আছে আপোনালোকে পাই যাব এইটো এটা দেখালো তো আৰু এটা দেখো ৰিহা জোৰা একেবাৰে ৰিজনেবল প্ৰাইজত আপোনালোকে লাভ কৰিব এটো খুব ধুনিয়া কালাৰ হয় চাওকচোন সিলভাৰ আৰু গোল্ডেন গুণা ব্যৱহাৰ কৰা হৈছে ইয়াতে সিলভাৰ আৰু গোল্ডেন গুণা খুব ধুনিয়া হয় এটো অৰেঞ্জ কালাৰ হয় চাদৰখন মই খুলি দিওঁ এখন হ'ব ইয়াৰে চাদৰ খুব ধুনীয়া হয় আচলটো এনেকুৱা আৰু মাজত এনেদৰে সৰু সৰু গোটা ৱৰ্ক কৰা আছে চিলভাৰ গুণা আৰু গোল্ডেন গুণা ব্যৱহাৰ কৰা হৈছে কাপোৰযোৰত ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব এখন হ'ব চাদৰ ইয়াৰে লগত থাকিব ব্লাউজ পিচ চাদৰৰ চাইড পাৰি আৰু মেখেলা এইকেইটা হ'ব ব্লাউজ পিচ চিলভাৰ গুণাত কাম কৰা আছে এইকেইটা হ'ব চাদৰৰ চাইড পাৰি আৰু লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ এইখন হ'ব ইয়াৰে মেখেলা ব্লাউজ পিচটো চিম্পল হ'ব এখন হ'ব ইয়াৰে মেখেলা ভাল লাগিলে স্ক্রিনশ্বট ল'ব প্ৰাইস হ'ব অনলি 1200 প্ৰাইস হ'ব অনলি 1200 তো দেখালো নেক্সট দেখাওঁ যিটো মাষ্টৰনী যোৰা বুলি কয় হোৱাইটত এইটো হোৱাইটত মাষ্টৰনী যোৰা খুবেই ধুনীয়া হয় দেখাত পিয়ৰ পাটৰ নিচিনা লাগে পিন্ধিবলৈও আৰাম কোৱালিটি ভাল পাব খুব ধুনীয়া হয় মই খুলি দেখাই দিছোঁ
ইয়াৰে চাদৰখন দেখাই লওঁ। প্ৰথম ব্লু আৰু গোল্ডেন কালাৰ ৱৰ্ক কৰা আছে। এইটো গুণা নহয় দেই, সূতা ফুলৰ হয়, গোল্ডেন আৰু ব্লু। এখন হ'ব ইয়াৰে, চৰি ইয়াৰে এখন মেখেলা, চাওকচোন খুব ধুনীয়া হয়, হোৱাইটত হয়, পিয়ৰ পাট নিচিনা লাগে। মই ওচৰৰ পৰা মই দেখাই দিছোঁ, এনেকুৱা হ'ব। এখন হ'ব ইয়াৰে মেখেলা, খুব ধুনীয়া হয় যোৰাটো। আৰু লগত থাকিব চাদৰ, চাদৰৰ ছাইড পাৰি আৰু ব্লাউজ পিচ। এখন হ'ব ইয়াৰে চাদৰ, এইখন চাওকচোন, এইখন হ'ব ইয়াৰে চাদৰ। গোটেই চাদৰখনতে এনেদৰে সৰু সৰুকৈ বুটা ৱৰ্ক থাকিব, আচলটোত ডাঙৰকৈ থাকিব। আৰু চাদৰৰ লগত থাকিব ছাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। এইখন হ'ব চাদৰখন, মাষ্টৰনি যোৰা বুলি কয় হোৱাইটত। এইকেইটা হ'ব চাদৰৰ ছাইড পাৰি, এইকেইটা চাদৰৰ ছাইড পাৰি হ'ব। আৰু ব্লাউজ পিচ থাকিব, ব্লাউজ পিচটো চিম্পল হ'ব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব অনলি 2500, প্ৰাইচ হ'ব অনলি 2500। নেক্সট দেখাওঁ আৰু এটা মিক্স পাটৰ হেণ্ডলুম যোৰা। কালাৰটো চাওকচোন, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ব্লু আৰু পিংকত মিনা কৰা আছে, গোল্ডেন গুণাৰ ওপৰত ব্লু আৰু পিংক মিনা কৰা আছে। এইখন হ'ব চাদৰখনেই, খুব ধুনীয়া হয় চাদৰখন চাওকচোন। ডিজাইনটো মই বুটাটো ওচৰৰ পৰা দেখাই দিছোঁ, এনেকুৱা হ'ব, ব্লু আৰু পিংকত মিনা কৰা আছে, এনেকুৱা হ'ব আচলটো, এনেকুৱা হ'ব আচলটো, এনেকুৱা হ'ব। এইখন হ'ব চাদৰখন ইয়াৰে, আৰু চাদৰৰ ছাইড পাৰি থাকিব লগত। এইখন হ'ব চাদৰৰ ছাইড পাৰি, এইকেইটা চাদৰখনৰ ছাইড পাৰি থাকিব। এইখন হ'ব চাদৰখন, আৰু ইয়াৰে লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ। ব্লাউজ পিচটো হেভি হ'ব, গোটেই গাতে সৰু সৰুকৈ বুটা ৱৰ্ক থাকিব। এইটো হ'ব ব্লাউজ পিচ, ধৰিব পাৰিছে নিশ্চয়, সৰু সৰুকৈ বুটা ৱৰ্ক থাকিব গোটেই গাতে। আৰু ইয়াৰে মেখেলাখন হ'ব, এইখন, এইখন হ'ব ইয়াৰে মেখেলা, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ হ'ব 1600, 1600ত যোৰাটো ল'ব পাৰিব, খুব ধুনীয়া হয় মিক্স পাটৰ হেণ্ডলুম যোৰা, একেবাৰে ৰিজনেবল প্ৰাইচত আপোনালোকে লাভ কৰি আছে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ মোৰ হোৱাটছআপ নম্বৰৰ লগত যোগাযোগ কৰিব। এযোৰ দেখালোঁ, এইটো এটা চাওকচোন, খুব ধুনীয়া হয় স্কাই ব্লু কালাৰ, লাইট স্কাই ব্লু, মিক্স পাটৰ হেণ্ডলুম যোৰা হয়। খুব ধুনীয়া কালাৰটো, চিলভা গুণাৰ আছে তাতে, চিলভা গুণাৰ ওপৰত ব্লু মিনা কৰা আছে, ব্লু আৰু পিংক মিনা কৰা আছে। কাপোৰযোৰ খুব ধুনীয়া হয় কালাৰটো, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ইয়াৰে চাদৰখন খুলি দিওঁ, খুলি দেখাইছোঁ। এইখন হ'ব ইয়াৰে চাদৰখন, চাওকচোন এনেদৰে ব্লু আৰু পিংক মিনা কৰা আছে, চিলভা গুণা, এইটো ধৰিব পাৰিছে নহয়, গুণাটো মই ওচৰৰ পৰা দেখাই দিছোঁ, এইটো হৈছে চিলভা গুণা, চিলভা গুণা ব্যৱহাৰ কৰা হৈছে কাপোৰযোৰত। এইখন হ'ব চাদৰখন, এইখন ইয়াৰে চাদৰখন, আৰু লগত থাকিব চাদৰৰ ছাইড পাৰি আৰু ব্লাউজ পিচ, এইকেইটা হ'ব চাদৰৰ ছাইড পাৰি, ব্লু আৰু পিংকত মিনা কৰা আছে চিলভা গুণাৰ ওপৰত, চৰি পিংক নহয় ৰেড, ৰেড মিনা কৰা আছে। আৰু এইখন হ'ব ইয়াৰে মেখেলা,
এখন হব ইয়াৰে মেখেলা আৰু ব্লাউজ পিছটো ইয়াৰে খুবেই ধুনিয়া সাউকচন ডিজাইনটো এনেদৰে ৰোলিং টাইপ দিয়া আছে সিলভাৰ ৰেড আৰু ব্লু সিলভাৰ ৰেড আৰু ব্লু ৰোলিং দিয়া আছে এটো হব ইয়াৰে ব্লাউজ পিছ আৰু মেখেলাখন খুবেই ধুনিয়া একেবাৰে ওপৰলৈকে বুটা ৱৰ্ক আছে একেবাৰে ওপৰলৈকে বুটা ৱৰ্ক আছে ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব প্ৰাইচ হ'ব 1600 প্ৰাইচ থাকিব 1600 এইকেইযোৰে দেখালোঁ কাপোৰ আৰু যথেষ্ট কাপোৰ আছে একে সময়তে দেখুৱাটো পচিবল নহয় নেক্সট ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ